দেশৰ ৰাজধানী দিল্লীত অনুষ্ঠিত স্বাধীনতা দিৱসৰ পেৰেডৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ পোৱাটো যিকোনো এজন ব্যক্তিৰ বাবে এটা গৌৰৱজনক বিষয়। স্বাধীনতা দিৱস হৈছে ভাৰতৰ ইতিহাসৰ অন্যতম গুৰুত্বপূৰ্ণ দিন। এই দিনত দেশৰ প্ৰতি নিজৰ সমৰ্পণ আৰু দায়বদ্ধতা প্ৰকাশ কৰাৰ সুযোগ লাভ কৰাটো এক বৃহৎ সাফল্য বুলি ক'ব পাৰি। বিশেষকৈ এজন ছাত্ৰ বা ছাত্ৰীৰ বাবে এনেকুৱা সুযোগ লাভ কৰাটো এক চিৰস্মৰণীয় মুহূৰ্ত। ৰাজধানীৰ পেৰেডত অংশগ্ৰহণ কৰি নিজৰ অঞ্চল, ৰাজ্য বা শিক্ষা প্ৰতিষ্ঠানক প্ৰতিনিধিত্ব কৰিব পৰা সুযোগেই এজন ছাত্ৰ ছাত্ৰীৰ বাবে গৌৰৱজনক অভিজ্ঞতা। এই বিৰল ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'বলৈ সোণালী সুযোগ লাভ কৰিছে এতিয়া ডিব্ৰুগড় জিলাৰ মৰাণ মহাবিদ্যালয়ৰ এইগৰাকী ছাত্ৰীয়ে। শৃংখলাবদ্ধতা, সমাজ সেৱা, কঠোৰ পৰিশ্ৰম আৰু নিষ্ঠা সহকাৰে কৰা সেৱাৰ বাবেই মৰাণ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ গোটৰ নিষ্ঠাবান কৰ্মী গংগা গগৈয়ে আগন্তুক ৭৮ সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ৰাজধানী দিল্লীত আয়োজিত অনুষ্ঠানত দেশৰ বিভিন্ন ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ হৈ প্ৰতিনিধিত্ব কৰি অংশগ্ৰহণ কৰাৰ সুবিধা লাভ কৰিছে। মৰাণ মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ পঞ্চম খণ্ডমাকিকৰ ছাত্ৰী তথা টিংখাং সমষ্টিৰ অন্তৰ্গত ব্লেঙেৰীৰ ২ নং বৰপথা গাঁৱৰ নিবাসী হেমশন্ত গগৈ আৰু দীপ্তি গগৈৰ কন্যা গংগা গগৈৰ অনবদ্য অৱদানৰ বাবেই নিৰ্বাচিত হ'ল এতিয়া দেশৰ ৰাজধানীৰ পেৰেড অনুষ্ঠানত অংশগ্ৰহণৰ বাবে, যাৰ বাবে এতিয়া মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকল উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে। মই খুব আনন্দিত হৈছোঁ, যিহেতু মোৰ ভতিজী ছোৱালীয়ে দিল্লী নিচিনা ঠাইত আগন্তুক ৮৭ সংখ্যক স্বাধীনতা দিৱসৰ তেওঁ বিশেষ অতিথি হিচাপে অংশগ্ৰহণ কৰিব, গতিকে মই খুব আনন্দিত হৈছোঁ আৰু মই মোৰ ভতিজী শ্ৰীমতী গংগা গগৈক মই অভিনন্দন জনাইছোঁ। মোৰ নাম শ্ৰীমতী গংগা গগৈ, মই মৰাণ মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ পঞ্চম ষান্মাসিকৰ ছাত্ৰী আৰু মই টিংখাং সমষ্টি ২ নং বৰপথা গাঁৱৰ নিবাসী। দিল্লীলৈ আমাৰ যিহেতু মৰাণ মহাবিদ্যালয়ৰ NSS গোটটো বহুতেই সক্ৰিয়, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ভিতৰত প্ৰথম স্থান লাভ কৰিছে, বেষ্ট ইউনিট পাইছে NSS গোটটোৱে। সেইটো কাৰণে আমাৰ মৰাণ মহাবিদ্যালয়ৰ পৰা সেই অনুষ্ঠানটোৰ কাৰণে এগৰাকী স্বেচ্ছাসেৱিকাক বিচাৰিছিলে, এই ক্ষেত্ৰত মেমে মোক চিলেক্ট কৰিছিলে, তাৰ কাৰণে মেমক বহুত ধন্যবাদ। আমাৰ মৰাণ মহাবিদ্যালয়ৰ কাৰ্যক্ৰম বিষয়া, NSS ইউনিটৰ কাৰ্যক্ৰম বিষয়া ডক্টৰ সুত্ৰশ্ৰী গগৈ বাইদেউক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ অগ্ৰজ অনুজ NSS ইউনিটৰ স্বেচ্ছাসেৱক স্বেচ্ছাসেৱিকাসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ, তেওঁলোকে মোক বহুত বহুত শুভেচ্ছা জনাইছে আৰু ছাপোৰ্ট কৰিছে। কিমানজনীয়া টিম যাবা তোমালোকে তালৈ দিল্লীলৈ? আমি অসমৰ পৰা ৮জন যাম। ভাবিছিলানে? কেতিয়াও ভবা নাছিলোঁ এনেকুৱা এটা অনুষ্ঠানত যে মই উপস্থিত থাকিব পাম বুলি, সেইটো কাৰণে বহুত এক্সাইটেড হৈ আছোঁ। বহুত ধন্যবাদো জনাইছোঁ মেমহঁতক আৰু সকলোকে, যিসকলে মোক ইমান শুভেচ্ছা জনাইছে এই ক্ষেত্ৰত, লগতে আপোনালোককো ধন্যবাদ জনাইছোঁ ইয়ালৈ অহাৰ বাবে। উল্লেখ্য যে ৰাজধানী দিল্লীত আয়োজিত এই অনুষ্ঠানত মৰাণৰ গংগা গগৈৰ লগতে অসমৰ আগশাৰীৰ বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ NSS গোটৰ ৮গৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে বিশেষ অতিথি হিচাপে এইবাৰ অংশগ্ৰহণ কৰিবলৈ সুবিধা লাভ কৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল ১ দিন।